টকা লৈ যাওক আপুনি ফার্স্ট প্রাইস হেক্ট অস্কা বন্ধু বান্ধবীসকল পুনৰ মোৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকক অলৰেডি মই আগৰ ভিডিঅ'টোত আপোনালোকে দেখা পাইছিলে যে মই আপোনালোকক লটাৰী টিকেটৰ কাৰণে আপোনালোকক কৈছিলোঁ যে 100 টকাত আপুনি গাড়ী লৈ যাব পাৰিব মই এনেকুৱা ধৰণৰ এটা ভিডিঅ' বনাইছোঁ য'ত বহুতে অনলাইনভাৱে আচলতে টিকেটসমূহ বুক কৰিছিলে আৰু আজি মই সেই নামঘৰটোত উপস্থিত হৈছোঁ যোনটো নামঘৰৰ জৰিয়তে আচলতে মৈদামণি নতুন নামঘৰৰ সাহায্যাৰ্থে উপহাৰ কুপন আচলতে এই খেলখন অনুষ্ঠিত হ'ব আৰু য'ত অনুষ্ঠিত হ'ব আজি মই সেইসমূহ দেখামগৈ কিন্তু আৰু নামঘৰৰ ভিতৰত সোমাই যাম আৰু তেখেতলোককো সুধিম কেনেদৰে আচলতে এই খেলখন আৰম্ভ হ'ব আপোনালোকে মোৰ পিছফালে যিকেইখন গাড়ী দেখি আছে মাত্ৰ 100 টকাত আপুনি এটা কুপন লৈ যাওক আপুনি ফাৰ্ষ্ট প্ৰাইজ হেক্টৰ আৰু মই ভিতৰখিনি দেখাম আচলতে আপোনালোকক এইখনেই হৈ গ'ল আপোনালোকৰ আৰু বহুত গাড়ী আছে যাৰ জৰিয়তে আপুনি মাত্ৰ 100 টকাত আপুনি লৈ যাব পাৰিব আপোনাৰ মন পচন্দৰ গাড়ী আৰু আচলতে এয়া ক'ত অনুষ্ঠিত হৈছে মই ইতিমধ্যে কৈছোঁ গোলাঘাট কমাৰবন্ধা তিনিআলিত এয়া খেলখন অনুষ্ঠিত হ'ব ইতিমধ্যে গাড়ীসমূহ আহি পাই গ'ল আৰু মই ভাবিলোঁ যিহেতু মোৰ ভিউৱাৰসকলে সুধি আছিলে কেতিয়া খেলখন অনুষ্ঠিত হ'ব মই ইতিমধ্যে কৈ দিছোঁ যে 21 জানুৱাৰী 2024 চনত এই খেলখন অনুষ্ঠিত হ'ব ইতিমধ্যে আৰু টিকেট ইতিমধ্যে অসমৰ বিভিন্ন মাধ্যমৰ জৰিয়তে তেওঁলোকে টিকেটসমূহ লোৱাৰ ষ্টাৰ্ট কৰিছে আৰু বহুতে মোক অনলাইন জৰিয়তে আচলতে মই ডেছক্ৰিপশ্যনত যিটো নাম্বাৰ দিছোঁ তাত আপোনালোকে হোৱাটছআপ কৰিব পাৰিব আপোনাৰ অনলাইন টিকেটটো আপুনি বুক কৰিব পাৰিব মই ভিতৰখিনি দেখাব বিচাৰিছোঁ আচলতে হেক্টৰখনত য'ত আপুনি মাত্ৰ 100 টকাত য'ত আপোনালোকৰ মন পচন্দৰ গাড়ীখন লৈ যাব পাৰিব মই ভিতৰখিনি এবাৰ দেখাইছোঁ চাওক আপুনি মাত্ৰ 100 টকাতে লৈ যাব পাৰিব সম্পূৰ্ণ গাড়ীখন আৰু অকল হেক্টৰ বুলিয়ে নহয় বিভিন্ন গাড়ীসমূহ আছে গতিকে মই আপোনাক এখন এখনকৈ দেখাম যে এয়া ফাৰ্ষ্ট প্ৰাইজ হয় এয়া আপোনালোকক ছেকেণ্ড প্ৰাইজ অকল হেক্টৰ বুলিয়ে নহয় যে আপোনালোকক মনত ভাবিব পাৰে যে অকল হেক্টৰেই হৈছে নেকি আচলতে মই 100 টকা দি ল'ম হেক্টৰেই পাম নেকি নহয় এনেকুৱা কোনো কথা নাই আপোনাৰ ছেকেণ্ড প্ৰাইজ আছে বেলুনৰ পৰা আদি কৰি আপোনাৰ আপোনালোকক মই দেখাই আছোঁ ইয়াৰ পাছত আচলতে কি কি প্ৰাইজ আছে থাৰ্ড প্ৰাইজৰ ওচৰলৈ মই যাব বিচাৰিছোঁ আচলতে থাৰ্ড প্ৰাইজ আপোনালোকক এয়া আপোনালোকৰ 6 প্ৰাইজ আছে 6 নম্বৰ প্ৰাইজৰ গাড়ীখন এয়া 7 নম্বৰ প্ৰাইজৰ আচলতে থাৰ্ড প্ৰাইজ এইফালে আছে থাৰ্ড প্ৰাইজটো আপোনালোকক দেখাব বিচাৰিছোঁ ইয়াত থাৰ্ড প্ৰাইজ হয় আৰু বাকী গোটেইখিনি মই দেখাই আছোঁ আচলতে 5 নম্বৰ গাড়ী আৰু এফালে আপোনাৰ 4 নম্বৰ আচলতে মই চিৰিয়েলি আপোনালোকে দেখুওৱা নাই তথাপিও ক'ব বিচাৰিছোঁ আপোনালোকে মাত্ৰ মই কৈছোঁ যে 100 টকাতে লৈ যাব পাৰিব মই ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিছোঁ আপোনালোকে হোৱাটছএপৰ জৰিয়তে অনলাইন বুক কৰিব পাৰিব ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা কল অহাৰ ষ্টাৰ্ট কৰিছে আৰু বিভিন্ন প্ৰান্তৰ পৰা আপোনালোকক কৈছোঁ যে বুক কৰা ষ্টাৰ্ট কৰি আছে আৰু এয়াই নহয় আৰু সুবিধা আছে আচলতে মই কমিটিৰ চলে আচলতে যাবলৈ চেষ্টা কৰিম তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে তেওঁলোকে এই খেলখন কেন্দ্ৰে পৰিচালনা কৰিব মৈদামণি নতুন নামঘৰৰ সাহায্যাৰ্থে যিখন 21 জানুৱাৰী 2024 চনত যি খেল অনুষ্ঠিত হ'ব কমাৰবন্ধা তিনিআলি আচলতে গোলাঘাট ডিষ্ট্ৰিক্টৰ কমাৰবন্ধা তিনিআলি এই খেলখন অনুষ্ঠিত হ'ব মই বাৰে বাৰে কৈছোঁ আপোনালোকে ইমিডিয়েট টিকেটসমূহ লোৱাৰ ষ্টাৰ্ট কৰক এয়াই নহয় স্কুটি আপোনালোকে দেখিছে যিমানখিনি স্কুটি আছে লগতে আপোনালোকৰ বুলেট আছে এয়া বাইক আছে আৰু আপোনালোকক দেখালৈ বাকীখিনিয়েতো পুৰস্কাৰ গোটেইখিনি দেখাই দিলোঁ অলৰেডি আৰু আপোনালোকক মই ক'ব বিচাৰিছোঁ আপোনালোকে অনলাইনভাৱে মই বাৰে পাতি কৈছোঁ অনলাইন যদি বুক কৰিব বিচাৰে আপোনালোকক মই কমিটিসকলৰ নাম্বাৰসমূহ দি দিম যিসমূহ দিয়া আছে আৰু লগতে আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত যিটো নাম্বাৰ দিয়া আছে আপোনালোকে মোৰ পৰাও ল'ব পাৰিব অনলাইনভাৱে আপোনালোকে বুক কৰিব পাৰিব বা অফলাইন যোগেও যিসকলে ওচৰ হয় তেওঁলোকে অফলাইন যোগেও মই খেল পৰিচালনা সমিতিৰ ওচৰলৈ যাব বিচাৰিছোঁ আচলতে আৰু তেখেতলোকৰ পৰা জানিম কোন কেনেকুৱা ধৰণে আচলতে এই খেলখন পৰিচালনা কৰিব কেনেদৰে কমাৰবন্ধা মৈদামণিৰ নতুন নামঘৰৰ উপলক্ষে আমি যিখন উপহাৰপণ খেলাবলৈ লৈছোঁ 2024 চনৰ 21 জানুৱাৰী উপলক্ষ আমাৰ মাঘ বিহু হ'ব নতুন বছৰো হ'ব কথা হ'ল কি নামঘৰৰ সামগ্ৰিক উন্নয়নৰ কাৰণে আমি এই খেলখন খেলাবলৈ লৈছোঁ যিহেতু এই খেলখন অসমৰ বিভিন্ন জিলাত হৈ আছে আমি দেখি আহিছোঁ আৰু সেইকাৰণে আমিও বুকুত অলপ সাহস বান্ধি পেলাই এই খেলখন খেলাবলৈ আৰম্ভ কৰিবলৈ লৈছোঁ তাতে আপোনালোকৰ সমগ্ৰ অসমবাসী ৰাইজৰ আমি সহায় সহযোগ আশীৰ্বাদ বিচাৰিছোঁ আৰু আপুনি খেলচালনা কি হয় মই আচলতে কথা হ'ল কি নামঘৰ পৰিচালনা সমিতিয়ে এখন খেল পৰিচালনা সমিতি আমাক ৰাজহুৱাভাৱে গঠন কৰি দিছিলে তাৰ মই কোষাধ্যক্ষ খেল পৰিচালনা সমিতিৰ কোষাধ্যক্ষ মোৰ কিনাৰতে আছে ৰাজু গোহাঁই নামঘৰ পৰিচালনা সমিতিৰ সাধাৰণ সম্পাদক আৰু উজ্জ্বল বৰা আছে আমাৰ খেল পৰিচালনা সমিতিৰ সভাপতি আৰু বহুতে জানিব বিচাৰিব যে আচলতে খেলসমূহত যিহেতু লিগেলভাৱে লিগেলিটিছ প্ৰয়োজন আচলতে আৰু প্ৰশাসনৰ ফালৰ পৰা সেইখিনি লিগেলিটিছ বৰ্তমানতো লোৱা হৈ গৈছে নিশ্চয়কৈ আমি প্ৰশাসনিক আপোনালোকক অনুমতি পত্ৰখন আমিতো প্ৰদান কৰিছোঁ আপোনালোকে ৰাইজক সেইটো প্ৰচাৰ কৰিব আমাৰ খেলখন সম্পূৰ্ণ বিশ্বাসত ল'ব পাৰে আপোনালোকে আশ্বাসত ল'ব পাৰে আমাৰ খেলখন খুব সুন্দৰকৈ হ'ব বুলি আশা ৰাখি বুকুত বান্ধি বুকুত আশা ৰাখি পেলাই আগবাঢ়ি গৈছোঁ আপোনালোকৰ মাত্ৰ সহায় সহযোগ আমাৰ প্ৰয়োজন হ'ব
ধন্যবাদ, তেখেতলৈ বহুত ধন্যবাদ থাকিলে। আৰু আচলতে আমিও আশা কৰিছোঁ আচলতে অসমবাসী ৰাইজে সহায় কৰক তেখেতলোকক। আচলতে নামঘৰৰ যি উদ্দেশ্য লৈ তেওঁলোকে এই ক্ষেত্ৰত বুকুত সাহস লৈ আগবাঢ়িছে, তেওঁলোক সফল হওক আমি তাৰে কামনা কৰিছোঁ। আৰু তাৰ কাৰণে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ প্ৰয়োজন। আচলতে আপোনালোকে 100 টকাতে আপোনালোকে আপোনাৰ কুপনটো পাই যাব, লগতে আপোনালোকে অকল কুপনেই নহয় আপুনি নামঘৰৰ বাবে আপুনি বৰঙণি। আমাৰ লগত আছে এতিয়া আমাৰ নামঘৰৰ নামঘৰীয়া, আৰু মই তেখেতৰ পৰা জানিব বিচাৰিম আচলতে তেখেতলোকে আচলতে এই উপহাৰ কুপন খেলখন যে আনিলে তাৰ উদ্দেশ্যনো কি আচলতে। আচলতে বহুতে মোৰ ভিউৱাৰসকলে জানিব বিচাৰি আছিলে যে এই টিকেটসমূহ যিসমূহ লৈছে আচলতে খেলসমূহ ক'ত অনুষ্ঠিত হ'ব আৰু উদ্দেশ্য কি সেই বিষয়ে জানিব বিচাৰিছিলে। মই ভাবিলোঁ আচলতে তেখেতলোকৰ পৰা জানিব বিচাৰিম এতিয়া। হয়, আমি এই খেলখনৰ বিষয়লৈ আমি খুব উৎসাহিত কৰিছোঁ সকলোকে। আমি যাতে আমি এই আমাৰ এই আধা হৈ থকা আধৰুৱা হৈ থকা আমি নামঘৰ ভাগি যাতে আমি খেলখনৰ জৰিয়তে লাভান্বিত হৈ আমি আৰু উন্নত কৰি আমি আগুৱাই যাব পাৰোঁ সদূৰ ভৱিষ্যতে, আমি এইটোৱে কামনাই আমি খেলখনৰ এটা হেৰি কৰিলোঁ। ধন্যবাদ। আৰু অসমৰ বিভিন্ন প্ৰান্তত এতিয়া বৰ্তমান টিকেটসমূহ বিক্ৰী হ'বলৈ ধৰিছে আৰু আমিও আশা কৰিছোঁ এই খেলখন সুকলমে হওক আৰু আপোনালোকেও সহায় কৰক এই নামঘৰটো যেতিয়া এতিয়া বৰ্তমান আধৰুৱা হৈ আছে, আচলতে নিৰ্মাণ কাৰ্য আৰম্ভ হৈ আছে আৰু আপোনালোকৰ যদি অলপ সহায় পায় তেন্তে যিহেতু কুপনৰ খেলৰ জৰিয়তেতো লাকি ড্ৰত যিসকলৰ ভাগ্য হ'ব তেওঁলোকেতো পুৰস্কাৰ পাবই, তাৰ ওপৰঞ্চি এই নামঘৰ ভাগত আপোনালোকৰ সামান্যতম বৰঙণি দি আপোনালোকে আচলতে এই নামঘৰ ভাগত আপোনালোকে সহায় কৰিব পাৰে। গতিকে মই তেখেতক ধন্যবাদ জনাইছোঁ। এতিয়া আমাৰ মাজত আচলতে উপস্থিত আছে যি নিমন্ত্ৰণ কৰি আছিলে দুজন বিখ্যাত ইউটিউবাৰ আৰু তেখেতলোকৰ পৰা জানিব বিচাৰিম কেনেকুৱা লাগিলে এই অনুষ্ঠানত আহি আজি। আচলতে প্ৰথমে কওঁ বিখ্যাত ইউটিউবাৰ আচলতে নহয় কিন্তু ভিডিঅ' ক্ৰিয়েটৰ হিচাপে কাম কৰি আছোঁ, ৰাইজে অলপ মৰম দিছে গতিকে ধন্যবাদ আৰু খুব বেছি ভাল লাগিলে আৰু এনেকুৱা কথাবোৰ আমি ৰাইজৰ মাজলৈ লৈ যাব লাগিব, গতিকে যিহেতু আমাৰ লৈ যাবৰ পৰা অকণমান সৰুকৈ হ'লেও যেতিয়া ক্ষমতা এটা আছে গতিকে আমি ভাল কথাখিনি মানুহৰ মাজত প্ৰচাৰ কৰাটো আমাৰ দায়িত্ব আৰু কৰ্তব্য। আৰু ইমান এখন ভাল বিশ্বাসযোগ্য খেল অনুষ্ঠিত কৰিবলৈ লৈছে গতিকে খেলখন আমি যিমান পাৰোঁ সিমান ৰাইজৰ মাজলৈ লৈ যাম আৰু কমিটিখনক লগ পাইও বহুত বেছি ভাল লাগিলে আৰু খেলখন যে বহুত বেছি ভাল হ'ব। আৰু এতিয়া কিন্তু সম্পূৰ্ণ গোটেই কথাখিনি ৰাইজৰ ওপৰত নিৰ্ভৰ কৰিব, আপোনালোকে টিকেট ক্ৰয় কৰিব লাগিব তেতিয়াহে খেলখন সুকলমে হৈ যাব। গতিকে 100 টকাত এখন 20 লাখ টকাৰ গাড়ী পাবলৈ হ'লে আপোনালোকে প্ৰথমে টিকেটটো ক্ৰয় কৰি লওক আৰু কোনোবা এজন ভাগ্যৱান নিশ্চয়কৈ ওলাব আপোনালোকৰ মাজৰ পৰা, গতিকে সিমানেই খেলখন ভালদৰে। আৰু মই ডেছক্ৰিপশ্যনত আচলতে দেৱজানী বাৰ যিটো ভিডিঅ' লিংক সেইটো মই আচলতে দি দিম, আচলতে মোৰ ভিউৱাৰ্ছখিনিয়ে গম পায়, তথাপিও কোনোবা নতুন ভিউৱাৰ্ছে যি আচলতে অচিনাকি থাকিব পাৰে তেওঁলোক। আৰু এফালে অৰিন্দম যাও আছে, নমস্কাৰ। কিন্তু চিনাকি কৰি দিয়াৰ আগতে ইমান ডাঙৰ ক্ৰিয়েটৰ নহয় বাৰু, চেষ্টা কৰিছোঁ আৰু আপোনালোকৰ মৰমতে আগবাঢ়ি গৈছোঁ আৰু ইমান এখন ডাঙৰ খেল ইয়াত অনুষ্ঠিত হৈছে আৰু আমাক নিমন্ত্ৰণ কৰিবৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আৰু ৰাইজৰ সহযোগত এখন খেল সুচাৰুৰূপে হৈ যাব সেইটো কাৰণে সকলোকে অনুৰোধ কৰিছোঁ যাতে আপোনালোকে যিহেতু নামঘৰৰ উদ্দেশ্যে খেলখন খেলোৱা হৈছে সকলোকে খেলৰ পুৰস্কাৰ পাম বুলি নহয় নামঘৰলৈ এটা বৰঙণি দিছোঁ বুলি ভাবি পেলাই এখন টিকট ক্ৰয় কৰক। ইমানখিনি আছিলে ক'বলগা, ধন্যবাদ। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু আপোনালোকৰ মৰমেৰে এই খেলখন সুন্দৰভাৱে অনুষ্ঠিত হ'ব আৰু আপোনালোকে আচলতে বিভিন্ন ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি টিকেটসমূহ লোৱাৰ ষ্টাৰ্ট কৰক। তেন্তে আজিলৈ বাই বাই আৰু আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।